Oh, hello guys, welcome back in my new channel Kanama Vlogs. So ifale mo aru 8 wat nalaka bhabise se kini ko setup banai lisu sa etu hise apnalake bhabise gimbal type bolo DSLR type hise na kini ko mane belik technique se mo dekha asu na kina ki lagaisu so bolo am video to aram etu hise etu last তারপর সো এনেকুৱা খেলিছে দেখিছে নে এইটো মানে গোপ্ৰ চেটিং এই দেখিছে ইয়াতে মানে এইটো হেলমেট নহয় বাৰু এনে এটা আনিছিলোঁ গোপ্ৰৰ কাৰণে গোপ্ৰৰ কাৰণে মানে মোৰ ভাইজনে আনিছিল এইটো আৰু এইটোৱে মই সেই কৰিম মানে গোপ্ৰ আনিব কেইদিনমান পাছত আনবক্সিং কৰিম গোটেইখিনি কৰিম মানে ফুল ব্লগ দেখাম আৰু এইটোতে সেনেকৈ লৈছিলোঁ আৰু এতিয়া ল'লোঁ আৰু আগৰ চেটআপটোত লৈ আনিলোঁ চ' সেনেকৈয়ে বনাই লৈছোঁ আৰু এতিয়া আমি অলপ ডমিনাৰ দেখাম ডমিনাৰ ফৰহাৰ জানি চাগে ডমিনাৰ বনাম আৰু চিনেমেটিক মোড অলপ মানে সেইফালে চাই চিনেমেটিক মোড অলপ চাই লওক বঢ়িয়া লাগিব এই সেইফালে আছে মানে এইফালে আছে আমাৰ ডমিনাৰ সেইটো মন চ' চাওঁ বোলক ক'ত আছে কি আছে বোলক এইখনে হৈছে সেইখন গাড়ী ডমিনাৰ 400 এইখানে আৰু নাম্বাৰ প্লেট এইটো আৰু এইটো হৈছে ডমিনাৰ চ' চিনেমেটিক মোডটো অলপ চাই লওক ফালাও দেখা পালে হব অলপমান আৰু 30 মানে 40 50 আৰু এইখন আমাৰ হৈছে এইখন আমাৰ জেড এক্স টেনাৰ আমি জেড আমাৰ জেড এক্স টেনাৰখন দেখাই দিওঁ অলপ মানে কাউচিকিৰ ওপৰ আৰু মানে সেনি এইখনটো এইচ টু আৰু ওপৰত কি কয় দহতম হাত আৰু চ' আজি এইখিনিতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো যদি ভাল লাগিল চাই লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব চ' বাই বাই টাটা চি ইউ গুড বাই